প্রথমতে মই মোৰ ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ আৰু যদি আপুনি আগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে মোৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু লগতে থকা নটিফিকেশ্যন বেলটো টিপি দিবলৈ নাপাহৰিব যাতে মই আপলোড কৰা সকলো ধৰণৰ এডুকেশ্যনেল ভিডিঅ'ৰ নটিফিকেশ্যন লাভ কৰে আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি আছে তেওঁলোকলৈ অশেষ ধন্যবাদ আৰু আজি আমি এই ভিডিঅ'ৰ দুটামান ভয়েচ চেঞ্চৰ বিষয়ে আলোচনা কৰিম আৰু ভয়েচ চেঞ্চৰ ওপৰত মই আগতে কেইবাটাও ভিডিঅ' বনাইছিলোঁ আৰু যদি আপুনি ভিডিঅ'কেইটা চোৱা নাই তেন্তে ডেছক্ৰিপশ্যনত লিংক দি দিম আপুনি গৈ চাই ল'ব পাৰিব আৰু আজি আমি এই ভিডিঅ'টোত চাম যদি এক্টিভ ভইচৰ অবজেক্টটো দীঘলীয়া হয় তেতিয়া আমি চেণ্টেন্সটো কেনেধৰণে এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিব পাৰোঁ যেনে প্ৰথমতে আছে এভৰি ওৱান নৌজ ডেট হি ইজ অনেষ্ট আৰু এই এক্টিভ ভইচটোৰ যিটো অবজেক্ট সেই অবজেক্টটো অলপ দীঘলীয়া এভৰি ওৱান নৌজ ডেট হি ইজ অনেষ্ট সকলোৱে জানে যে তেওঁ ভদ্ৰ গতিকে আমি সাধাৰণতে কি বুলি প্ৰশ্ন কৰিলে আমি বাক্যটোত অবজেক্টটো পাব পাৰোঁ গতিকে এভৰি ওৱান নৌজ ডেট হি ইজ অনেষ্ট সকলোৱে জানে যে তেওঁ ভদ্ৰ গতিকে কি জানে যে তেওঁ ভদ্ৰ ডেট হি ইজ অনেষ্ট গতিকে এই বাক্যটোৰ অবজেক্টটো হ'ব ডেট হি ইজ অনেষ্ট আৰু এই বাক্যটোৰ যিটো অবজেক্ট সেই অবজেক্টটো দীঘলীয়া হয় গতিকে এনেধৰণে যদি বাক্যটোৰ অবজেক্টটো দীঘলীয়া হয় তেতিয়া আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিওঁতে সাধাৰণতে পেছিভ ভইচৰ যিটো ছাবজেক্ট প্ৰথমতে আমি ইট ধৰিব লাগে অৰ্থাৎ যদি এক্টিভ ভইচৰ অবজেক্টটো ডেট লাগি পেলাই দীঘলীয়া হৈ থাকে যেনে ডেট হি ইজ অনেষ্ট নোটো হ'ল ভাৰ্ব ভাৰ্বৰ পিছতে অবজেক্টটো থাকে গতিকে ডেট হি ইজ অনেষ্ট এইটো হ'ব অবজেক্ট এনেধৰণে যদি ডেট লাগি পেলাই অবজেক্টটো দীঘলীয়া হৈ থাকে তেতিয়া আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিবৰ কাৰণে বাক্যটোৰ আৰম্ভণিতে ইট ধৰিব পাৰোঁ অৰ্থাৎ পেছিভ ভইচৰ যিটো ছাবজেক্ট সেই ছাবজেক্টটো আমি ইট ধৰিব লাগে গতিকে ইট আৰু দুই নম্বৰতে আমি বাক্যটোৰ টেন্স অনুসৰি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগে আৰু এই বাক্যটো কোন টেন্সত আছে ইয়াৰ আমি ভাৰ্বটো চালে হ'ল ইয়াৰ ভাৰ্বটো হ'ল নো গতিকে নোটো প্ৰেজেণ্ট ফৰ্মত আছে গতিকে এইটো প্ৰেজেণ্ট ইনডেফিনিট টেন্সত আছে আৰু আমি জানো যে প্ৰেজেণ্ট ইনডেফিনিট টেন্সৰ বাক্য আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিলে এম ইজ আৰ ব্যৱহাৰ কৰিব লাগে গতিকে ইটো হ'ল থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ সেইকাৰণে তাৰ লগত ইজ ব্যৱহাৰ আছে গতিকে ইট ইজ আৰু তিনি নম্বৰতে আমি বাক্যটোৰ যিটো ভাৰ্ব থাকিব সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব আৰু আমি জানো যে এটা ভাৰ্বৰ তিনিটা ফৰ্ম থাকে প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল গতিকে প্ৰেজেণ্ট পাষ্ট আৰু পাষ্ট পাৰ্টিচিপল একেবাৰে শেষৰ ফৰ্মটোলৈ লৈ যাব লাগিব গতিকে নো ভাৰ্বৰ একেবাৰে শেষৰ ফৰ্মটো হ'ব নো নিউ নোন গতিকে নোন হ'ব গতিকে ইট ইজ নোন আৰু ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত ইয়াৰ পিছত বাই আহিব কিন্তু যদি নো ভাৰ্বটো থাকে তেতিয়া বাইৰ সলনি টু ব্যৱহাৰ হ'ব ইয়াত নো ভাৰ্বটো থকাৰ কাৰণে নোৰ পিছত বাই নাহে টু আহিব অন্য ভাৰ্ব থাকিলে বাই আহিব কিন্তু নো ভাৰ্বটো থাকিলে টু ব্যৱহাৰ হ'ব গতিকে ইট ইজ নোন টু তাৰপিছত এক্টিভ ভইচৰ যিটো ছাবজেক্ট গতিকে সেইটো ছাবজেক্টটো আমি অবজেক্টলৈ আনিব লাগিব গতিকে এক্টিভ ভইচৰ যিটো ইয়াৰ যিটো ছাবজেক্ট সেই ছাবজেক্টটো আছিলে এভৰি ওৱান আৰু ছাবজেক্টটো প্ৰথমতে থাকিব গতিকে এভৰি ওৱানটো অবজেক্টলৈ আহিব গতিকে ইট ইজ নোন টু এভৰি ওৱান তাৰপিছত আমি ডেটৰ পিছৰকণ ব্যৱহাৰ কৰি দিলেই হ'ব গতিকে ইট ইজ নোন টু এভৰি ওৱান ডেট হি ইজ অনেষ্ট আকৌ আমি এই বাক্যটো ডেট হি ইজ অনেষ্ট এই অবজেক্টটো আমি ছাবজেক্টলৈ আনিও পেছিভ ভইচ কৰিব পাৰোঁ ডেট হি ইজ অনেষ্ট ইজ নোন টু এভৰি ওৱান এনেধৰণেও কৰিব পাৰোঁ ইয়াৰ পিছত আছে দ্য মেন ছেড ডেট হি হেড ফিনিছ দ্য ৱৰ্ক গতিকে এই বাক্যটো আমি আগতো কৰা ধৰণে কৰিব লাগিব কাৰণ ইয়াৰ অবজেক্টটো দীঘলীয়া ডেট হি হেড ফিনিছ দ্য ৱৰ্ক বাক্যটোৰ এইটো হ'ব অবজেক্ট ডেট হি হেড ফিনিছ দ্য ৱৰ্ক এইটো হ'ব বাক্যটোৰ অবজেক্ট গতিকে আমি প্ৰথমতে ইট ব্যৱহাৰ কৰিব লাগিব তাৰপিছত আমি বাক্যটোৰ টেন্স অনুসৰি এটা বি ভাৰ্ব ব্যৱহাৰ কৰিব লাগিব আৰু এই বাক্যটোৰ ভাৰ্বটো হ'ল ছেড আৰু ছেডটো পাষ্ট ফৰ্মত আছে গতিকে পাষ্ট ফৰ্মত থাকিলে আমি পেছিভ ভইচলৈ নিলে ৱাজ বা ৱেৰ ব্যৱহাৰ কৰিব লাগিব কাৰণ পাষ্ট ফৰ্মত থাকিলে বাক্যটো পাষ্ট ইনডেফিনিট টেন্সৰ হয় গতিকে পাষ্ট ইনডেফিনিট টেন্সৰ বাক্যটো আমি এক্টিভ ভইচৰ পৰা পেছিভ ভইচলৈ নিবৰ কাৰণে ছাবজেক্টৰ পিছতে আমি ৱাজ বা ৱেৰ ব্যৱহাৰ কৰিব লাগে আৰু ছিংগুলাৰ নাম্বাৰ হ'লে ৱাজ আৰু প্লুৰেল নাম্বাৰ হ'লে ৱেৰ গতিকে ইটটো হ'ল ছিংগুলাৰ নাম্বাৰ সেইকাৰণে তাৰ লগত ৱাজ ব্যৱহাৰ হৈছে গতিকে ইট ৱাজ তাৰপিছত আমি তিনি নম্বৰতে বাক্যটোৰ যিটো ভাৰ্ব সেই ভাৰ্বটো আমি পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ লৈ যাব লাগিব আৰু এই বাক্যটোৰ ভাৰ্বটো হ'ল ছেড গতিকে ছেডটো পাষ্ট পাৰ্টিচিপল ফৰ্মলৈ নিলে ছেডেই থাকিব গতিকে ইট ৱাজ ছেড তাৰপিছত আমি ভাৰ্বটো পাষ্ট পাৰ্টিচিপল কৰাৰ পিছত বাই ব্যৱহাৰ কৰিব লাগিব গতিকে ইট ৱাজ ছেড বাই তাৰপিছত এক্টিভ ভইচৰ যিটো ছাবজেক্ট সেই ছাবজেক্টটো আমি অবজেক্টলৈ আনিব লাগিব বাইৰ পিছত ব্যৱহাৰ কৰিব লাগিব গতিকে দা মেনটো হ'ল ছাবজেক্ট গতিকে এইটো অবজেক্টলৈ আহিছে বাই পিছত ব্যৱহাৰ হৈছে গতিকে ইট ৱাজ ছেড বাই দ্য মেন তাৰপিছত আমি ডেটৰ পিছৰকণ ব্যৱহাৰ কৰি দিলেই হ'ল গতিকে ডেট হি হেড ফিনিছ
একেধৰণে ইয়াৰ পিছত আছে দে ছেইড ডেট হি ওয়াজ এ ফুল, এটো হ'ব ইট ওয়াজ ছেইড বাই দেম ডেট হি ওয়াজ এ ফুল।